ইপিনে কংগ্রেস ত্যাগ যে সিদ্ধান্ত লৈছিল সেই সিদ্ধান্ত সাময়িকভাৱে প্ৰত্যাহাৰ কৰিছে আব্দুল খালেকে কংগ্রেস ত্যাগ কৰিছিল অৱশ্যে কিয়ং কংগ্রেস ত্যাগৰ সিদ্ধান্ত সাময়িকভাৱে প্ৰত্যাহাৰ কৰিছে সাংসদ আব্দুল খালেকে ভূপেন বৰাৰ সৈতে বৈঠক অনুষ্ঠিত হয় আৰু ভূপেন বৰাৰ পিছত বৈঠকৰ পিছতেই সিদ্ধান্ততে সলনি কৰিছে কিছু পুৱা কংগ্রেস দল ত্যাগ কৰিছিল আব্দুল খালেকে দল নেতৃত্বৰ বিৰুদ্ধে খুব উজাৰি পদত্যাগ কৰিছিল খালেকে বৰপেটাত তেওঁ টিকট দিয়া হোৱা নাছিল ধুবুৰীৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছিল নাপালে তাৰ পিছতে কংগ্রেস দল ত্যাগ কৰি দিছিল আব্দুল খালেকে বিয়লি ভাগত খালেকৰ বাসগৃহত উপস্থিত হয় ভূপেন বৰা পদত্যাগ পত্ৰ উঠাই লবলৈ খালেকক আহ্বান জনাইছিল ভূপেন বৰাই ভূপেন বৰাই বৈঠকৰ পাছতেই স্থিতি নরম কৰিছে আব্দুল খালেকে অৱশ্যে কাইলৈ দিনৰ 11 বজালৈ তেওঁ অপেক্ষা কৰিব যে হুৰ মুৰকে একো সিদ্ধান্ত নলব আমি আপোনাৰ খুব নিৰাময় কৰিম আৰু আপুনি অকল এম পি এম এল এটো আমাৰ জীৱনৰ লক্ষ্য নহয় আজি ময়োতো একো নাই দলৰহে নেতৃত্ব দি আছোঁ গতিকে খালেক ডাঙৰীয়াক আমাৰ প্ৰয়োজন আছে আৰু মোৰ বিশ্বাস যে মই কালি ৰাতিপুৱাৰ ভিতৰত আমি যে এটা চূড়ান্ত সিদ্ধান্ত লৈছোঁ খালেকক লৈ সেইটো মই আপোনালোককো জনাম খালেককো জনাম আৰু মই খালেক ডাঙৰীয়াৰ লগতে তেওঁৰ যিবিলাক শুভাকাংক্ষী সবকে কৈছোঁ যে খালেকক আমাক লাগে আৰু খালেকৰ প্ৰতি যিটো তেওঁৰ খুব বিশেষকৈ ছিটিং এম পি হিচাপে সেইটো আমি নিৰাময় কৰিম মই পদত্যাগ পত্ৰ দিয়াটো সঁচা দলৰ প্ৰাথমিক সদস্যৰ পৰা পদত্যাগ পত্ৰটো দিয়াটো সঁচা দলৰ ৰাজ্যিক সভাপতি আৰু এ আই চি চি ইনচাৰ্জ জিতেন্দ্ৰ সিং এই দুজনৰ বিৰুদ্ধে মোৰ স্পেচিফিক অভিযোগ আছে কিন্তু পাৰ্টীৰ শীৰ্ষ নেতৃত্ব মোক কিছু অনুৰোধ কৰিছে কিন্তু মই পদত্যাগ পত্ৰ দিয়াটো সঁচা কিহৰ কাৰণে দিব লগা হ'ল ধৰক আপুনি আজি মই একো নকওঁ এইকাৰণেই যেতিয়া কম মই আপোনালোকক জনাম কংগ্ৰেছ ত্যাগ কৰিছিল অৱশ্যে কিয়ং কংগ্ৰেছ ত্যাগৰ সিদ্ধান্ত সাময়িকভাৱে প্ৰত্যাহাৰ কৰিছে সাংসদ আব্দুল খালেকে ভূপেন বৰাৰ সৈতে বৈঠক অনুষ্ঠিত হয় আৰু ভূপেন বৰাৰ পিছত বৈঠকৰ পিছতেই সিদ্ধান্ততে সলনি কৰিছে কিছু পুৱা কংগ্ৰেছ দল ত্যাগ কৰিছিল আব্দুল খালেকে দল নেতৃত্বৰ বিৰুদ্ধে খুব উজাৰি পদত্যাগ কৰিছিল খালেকে বৰপেটাত তেওঁ টিকট দিয়া হোৱা নাছিল ধুবুৰীৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছিল নাপালে তাৰ পিছতে কংগ্ৰেছ দল ত্যাগ কৰি দিছিল আব্দুল খালেকে বিয়লি ভাগত খালেকৰ বাসগৃহত উপস্থিত হয় ভূপেন বৰা পদত্যাগ পত্ৰ উঠাই লবলৈ খালেকক আহ্বান জনাইছিল ভূপেন বৰাই ভূপেন বৰাই বৈঠকৰ পাছতেই স্থিতি নরম কৰিছে আব্দুল খালেকে অৱশ্যে কাইলৈ দিনৰ 11 বজালৈ তেওঁ অপেক্ষা কৰিব যে হুৰ মুৰকে একো সিদ্ধান্ত নলব আমি আপোনাৰ খুব নিৰাময় কৰিম আৰু আপুনি অকল এম পি এম এল এটো আমাৰ জীৱনৰ লক্ষ্য নহয় আজি ময়োতো একো নাই দলৰহে নেতৃত্ব দি আছোঁ গতিকে খালেক ডাঙৰীয়াক আমাৰ প্ৰয়োজন আছে আৰু মোৰ বিশ্বাস যে মই কালি ৰাতিপুৱাৰ ভিতৰত আমি যে এটা চূড়ান্ত সিদ্ধান্ত লৈছোঁ খালেকক লৈ সেইটো মই আপোনালোককো জনাম খালেককো জনাম আৰু মই খালেক ডাঙৰীয়াৰ লগতে তেওঁৰ যিবিলাক শুভাকাংক্ষী সবকে কৈছোঁ যে খালেকক আমাক লাগে আৰু খালেকৰ প্ৰতি যিটো তেওঁৰ খুব বিশেষকৈ ছিটিং এম পি হিচাপে সেইটো আমি নিৰাময় কৰিম মই পদত্যাগ পত্ৰ দিয়াটো সঁচা দলৰ প্ৰাথমিক সদস্যৰ পৰা পদত্যাগ পত্ৰটো দিয়াটো সঁচা দলৰ ৰাজ্যিক সভাপতি আৰু এ আই চি চি ইনচাৰ্জ জিতেন্দ্ৰ সিং এই দুজনৰ বিৰুদ্ধে মোৰ স্পেচিফিক অভিযোগ আছে কিন্তু পাৰ্টীৰ শীৰ্ষ নেতৃত্ব মোক কিছু অনুৰোধ কৰিছে কিন্তু মই পদত্যাগ পত্ৰ দিয়াটো সঁচা কিহৰ কাৰণে দিব লগা হ'ল ধৰক আজি মই একো নকওঁ এইকাৰণেই যেতিয়া কম মই আপোনালোকক জনাম